শিলৰ চকুপানীত পাহাৰটোৱে ৰাতি ৰাতি কান্দে। পুৱালৈ তাৰ চকুপানীৰ কেঁচা টোপালবোৰ গোট মাৰি শিল হয়। গোটেই ৰাতি বিনাই থকা চকুপানীৰ শিলবোৰ দিন হ'লেই মানুহে টুকুৰা টুকুৰকৈ ভাঙে। কেতিয়াবা চেপেটা হয়, কেতিয়াবা উভৰি পৰে। পাষাণ মানুহবোৰে গমকে নাপায় শিলৰ বুকুত হৃদয়ৰ অমোঘ সংবাদ। আমি মূৰ্তি সাজো শিলেৰে, মন্দিৰ সাজো শিলেৰে, মছজিদ, গীৰ্জা আৰু আপোনাৰ আৰু মোৰ মাজৰ দেৱালখন যিমান কংক্ৰিট সিমান শিল, সিমান। আমাৰ নৃশংসতাত ৰাতি ৰাতি কান্দে পাহাৰটোৱে। তাৰ হৃদয় ফালি পি খাওঁ তেজ, ফু মাৰি উৰাই দিওঁ কাতৰ প্ৰাৰ্থনা। আমাৰ নগ্ন নখবোৰে আজুৰি ছিঙি পেলাই পাহাৰৰ শালীন সুন্দৰতা। ক'ত লুকাই থাকে যীশু, ভগৱান, বুদ্ধ, আল্লাহ? কাৰ বাবে জীয়াই থাকে? যি মানুহ ৰাতিটোৰ ভিতৰতে বেইমান হ'ব পাৰে, যি মানুহে কোটি কোটি নিৰন্নৰৰ ভাত কাঢ়ি খাব পাৰে, যি মানুহ আন্ধাৰ হ'লেই বলাৎকাৰী হ'ব পাৰে কেৱল টকাৰ বাবেই, যি মানুহে নিলাম কৰে বিবেক, তেওঁৰ বাবে, কেৱল তেওঁৰ বাবে নে? পাথৰ ভাঙি ওলাই আহা যীশু, ভগৱান, বুদ্ধ, আল্লাহ। শিলৰ চোলা খোলা, চকুপানী মচা, নিৰন্ন মানুহবোৰক অন্ন দিয়া, মাতৃভগ্নীক বস্ত্ৰ দিয়া। পাহাৰটোৱে ৰাতি ৰাতি প্ৰাৰ্থনা কৰে, পুৱালৈ তাৰ চকুপানী গোট